নমস্কাৰ, আপুনি চাই আছে দুপৰৰ সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমে জনাব বিচাৰিছোঁ এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ। এপিএসসি কেলেংকাৰীৰ চূড়ান্ত ৰায়দান। এপিএসসি কেলেংকাৰীৰ মূল খলনায়ক ৰাকেশ পাল সহ 34 জনক দোষী সাব্যস্ত কৰিছে আদালতে। আনহাতে 11 জনক এই কেলেংকাৰীৰ পৰা দোষমুক্ত ঘোষণা কৰিছে আদালতে। ৰাকেশ পাল, সামিদুৰ ৰহমান, বসন্ত দলে সহ 34 জনক দোষী সাব্যস্ত আদালতৰ। পিচি আইনৰ 7 নম্বৰ ধাৰাৰ অধীনত 10 বছৰৰ কাৰাদণ্ড বিহা হ'ব ৰাকেশ পালক, লগতে বাকী কেইবাগৰাকীকো 7 বছৰৰ কাৰাদণ্ড বিহা হ'ব। আদালতে বিকাশ পিঞ্চা, কুণাল দাস, কৌশিক কলিতা, সৈয়দ মুশাৰফ হুছেইন, বিউটি গগৈ, ফিৰোজ মৰাণ, জ্যোতিবন দত্ত, সেইজালী জহৰী, ধৃতিমান ৰয় আৰু মৌচুমী শইকীয়াক দোষমুক্ত ঘোষণা কৰিছে। দোষী সাব্যস্ত হৈছে ৰাকেশ পাল, বসন্ত কুমাৰ দলে, সামিদুৰ ৰহমান, সংঘমিত্ৰা শ্যাম, কবিন কিল্লিংপি, সত্যনাথ ডেকা, শ্বাহিদ আজিজ হক, বিশ্বজিৎ দলে, ৰোশন ৰইফ, দীপাংকৰ বাৰিক, বিদ্যুৎ কুমাৰ দাস, ঋতুৰাজ সোণোৱাল, অল্পনা দেউৰী, প্ৰিয়ংকা বৰা, বৰ্ণালী মেধি, চুইতি বৰা হাজৰিকা, মফিদা বেগম শইকীয়া, প্ৰীতি দাস, কেশৱানন্দ বৰা, অঞ্জন লয়িং, জয়ন্তজিৎ দাস, কল্যাণ শৰ্মা, প্ৰণৱ ভৰালী, বিপুল কুমাৰ ডেকা, কমল কৃষ্ণ দাস, জ্যোতিৰেখা দাস, অলক কুমাৰ মালী, ফণীন্দ্ৰ শইকীয়া, প্ৰাঞ্জল বৰ্মন, জয়ন্ত চাবুকধৰা, বৈচিত্ৰ হাকমাচাও আৰু ৰোষেশ্বৰ টিমুং। এক ঐতিহাসিক ৰায়। বিশেষ ন্যায়াধীশৰ আদালতৰ আজি পৰাই চাৰে ছয় বছৰ ধৰি চলি থকা এটা গোচৰৰ চূড়ান্ত ৰায় প্ৰদান কৰিলে বিশেষ ন্যায়াধীশৰ আদালতে, য'ত 34 জনক দোষী সাব্যস্ত কৰা হৈছে, বাকী 11 জনক দোষমুক্ত ঘোষণা কৰা হৈছে। আমি সবিস্তাৰে এই খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাৰ সতীৰ্থ সাংবাদিক বীৰেঞ্চি কুমাৰ ডেকাৰ সৈতে। বীৰেঞ্চি, এক ঐতিহাসিক ৰায় আজি প্ৰদান কৰা হ'ল, দোষী সাব্যস্ত কৰা হ'ল ৰাকেশ পালক। নিশ্চয় জয়ন্ত, যে আচলতে দেখা পোৱা গৈছে যে দীৰ্ঘদিনৰ আচলতে শুনানি, সেই দীৰ্ঘদিনৰ শুনানিৰ অন্তত আজি এটা ৰায়দান দিছে বিশেষ ন্যায়াধীশৰ আদালতে। আৰু দেখা পোৱা গৈছে যে কিছু সময় পূৰ্বে যি চৰকাৰী অধিবক্তাই আহি কৈছে যে আচলতে সেই সংখ্যাত কিছু আউল লাগিছে। আচলতে এই মুহূৰ্তত আচলতে আমি যদি কওঁ যে আচলতে 32 গৰাকী এই বিষয়া কৰ্মচাৰীক আচলতে দোষী সাব্যস্ত কৰা হৈছে আৰু 11 গৰাকীক দোষমুক্ত ঘোষণা কৰা হৈছে, কিয়নো তেওঁলোকৰ বিৰুদ্ধে যি ধৰণৰ যাৱতীয় তথ্য পাতি বা কাক ধন দিছিল, কোনে তেওঁলোকক আচলতে বসন্ত দলে, সামেদুৰ ৰহমান বা ৰাকেশ পালৰ লগত সংযোগ কৰিছিল, সেইখিনিত আচলতে তদন্তত কিছু গাফিলতি থাকিল, যাৰ ফলত সেই 11 গৰাকীক আচলতে দোষমুক্ত ঘোষণা কৰিবলৈ আদালত আচলতে বাধ্য হয়। আৰু দেখা পোৱা গৈছে 32 গৰাকীৰ ভিতৰত সামেদুৰ ৰহমান, বসন্ত দলে আৰু ৰাকেশ পালক 10 বছৰৰ কাৰাদণ্ড ইতিমধ্যে ঘোষণা কৰিছে। বাকীসকলক এতিয়াও বৰ্তমান বিশেষ ন্যায়াধীশৰ আদালতত দুটা পক্ষৰ মাজত এতিয়াও যিহেতু তাত শুনানি চলি আছে, তেওঁলোকৰ মাজত যুক্তি তৰ্ক যিহেতু চলি আছে যে তেওঁলোকৰ 7 বছৰ হ'ব, 3 বছৰ হ'ব, 3 বছৰতকৈ তলত তেওঁলোকৰ দোষী, তেওঁলোকৰ শাস্তি হ'ব সেই সকলোখিনি। যদি 3 বছৰ তলত, অধিবক্তাৰ মতে যদি 3 বছৰৰ তলত তেওঁলোকৰ শাস্তি হয়, তেতিয়াহ'লে তেওঁলোকে উচ্চ ন্যায়ালয়ত তেওঁলোকে বেইলৰ বা জামিনৰ বাবে আবেদন কৰিব পাৰিব। আৰু দেখা পাওঁ যদিহে 3 বছৰতকৈ অধিক তেওঁলোকৰ শাস্তি ঘোষণা কৰে, তেতিয়াহ'লে তেওঁলোকে ইয়াৰ পৰা, আৰু আজি এটা কথা ক'ব লাগিব যে যিকেইগৰাকী 44 গৰাকী বিষয়া কৰ্মচাৰী যিসকল এডিঅ' আছিল বা সামেদুৰ ৰহমান, বসন্ত, যিসকল সেইখিনি সময়ত এই কেলেংকাৰীৰ লগত জড়িত, গ্ৰেপ্তাৰ হৈছিল, সেই সকল 44 গৰাকী বিষয়াকে আচলতে আজি ইয়াত উপস্থিত হ'ব দিছিল সুশৰীৰে। আজি বৰ্তমান গোটেইকেইগৰাকী বিষয়া কৰ্মচাৰী ইয়াত উপস্থিত আছে। যিকেইগৰাকী, যি 32 গৰাকীৰ কথা আমি কৈছোঁ, তেওঁলোক যিহেতু দোষী সাব্যস্ত হৈছে, যদি কিছু সময়ৰ পাছত তেওঁলোকৰ সেই দোষী সাব্যস্ত হোৱাৰ পাছত শাস্তি যদি 7 বছৰ পৰ্যন্ত তেওঁলোকৰ কাৰাগাৰলৈ নিক্ষেপ কৰা যদি সেই নিৰ্দেশটো আহে, তেতিয়াহ'লে এই বিশেষ ন্যায়াধীশৰ আদালতৰ পৰা আচলতে তেওঁলোকক গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈকে লৈ যাব আৰু তেওঁলোক চাকৰিৰ পৰা পোনে পোনে বৰ্খাস্ত হ'ব। কিন্তু এই ক্ষেত্ৰত যে সেইখিনি সময়ত 2017 বৰ্ষত বঙাইগাঁও থানাত এই গোচৰটো যিহেতু ৰুজু কৰা হৈছিল, বঙাইগাঁও থানাত যেতিয়া গোচৰটো ৰুজু কৰা হৈছিল, যিগৰাকী আচলতে বিষয়া আছিলে সেই এজাহাৰখন আচলতে দিছিল, তেওঁ নিজে আদালতত স্বীকাৰ কৰিছিলে তেওঁ এটা নিৰ্দিষ্ট পক্ষক ধন দি আচলতে চাকৰি লৈছিল আৰু সমগ্ৰ সেই কৃষি বিষয়া, জিলা কৃষি বিষয়াৰ সেই পদৰ যে কেৱল টকাৰ বিনিময়ত আচলতে ছিলেকশ্যন দিছে, সেই সকলোখিনি এটা নিজমুখে বিশেষ ন্যায়াধীশৰ আদালতত কৈছিল। আৰু তাৰ ফলত এই গোচৰটো চলি আছে আৰু দীৰ্ঘদিন চলাৰ অন্তত, যিহেতু কিছুদিন পূৰ্বে তেওঁ অধিবক্তাৰ জৰিয়তে জনাইছিল যে বিশেষ ন্যায়াধীশৰ আদালতৰ পৰা এই গোচৰটো অন্য এখন আদালতলৈ স্থানান্তৰ কৰিব লাগে আৰু স্থগিতাদেশ দিব লাগে বুলি তেওঁ আবেদন জনাইছিল গুৱাহাটী উচ্চ ন্যায়ালয়ত। কিন্তু উচ্চ ন্যায়ালয়ে একমুখী আচলতে সেই তেওঁৰ যি আবেদন সেয়া খাৰিজ কৰিছিল আৰু লৱাৰ কোৰ্টত আচলতে যিধৰণে সেই বিচাৰ প্ৰক্ৰিয়া চলাই গৈছিল সকলোখিনি আচলতে শুদ্ধ আৰু
সঠিক পথত যে চলাই গৈছে সেয়া সুপ্রিম উচ্চ ন্যায়ালয়ে কৈছিল আৰু তাৰ পাছত আজি দিনটো নিৰ্ধাৰণ কৰা হৈছিল আজি দিনটো তেওঁলোকৰ কি হয় আসলে দোষী সাব্যস্ত কৰাৰ বিষয়ে আজি দিনটো তেওঁলোকে নিৰ্ধাৰণ কৰিছিল আৰু আজি যিহেতু কিছু সময় পূৰ্বে তেওঁলোক দোষী সাব্যস্ত হিচাপে ঘোষণা কৰা হৈছে আৰু কিছু সময় যিহেতু ল'ব তেওঁলোকৰ অধিবক্তাসকলে যিহেতু এটা কথা কৈছে এই মুহূৰ্তত আৰু এই মুহূৰ্তত অধিবক্তা আহিছে বাহিৰলৈ যে হয়তো শেষৰটো তেওঁলোকৰ ভাৰ্ডিক্ট লৈ আহিছে আমি পুনে পুনে এই মুহূৰ্তত অধিবক্তাৰ পৰা জানিম যে আচলতে এই মুহূৰ্তত ন্যায়ালয়ৰ ভিতৰত কি ধৰণৰ তথ্য আহিছে জাজমেণ্টটো আমি এতিয়ালৈকে পঢ়ি চোৱা নাই কিন্তু জাজমেণ্টটো প্ৰনাউন্স কৰিছে কোৰ্টত ডেলিভাৰী দিছে তাতে টোটেল আমাৰ আছিল 44 একিউজ তাৰে কিন্তু ট্ৰায়েল হ'ল এজনক এপ্ৰুভাৰ কৰিলে টোটেল 43 একিউজৰ ভিতৰত 11 জনক খালাচ দিয়া হৈছে 11 জনৰ ভিতৰত আছিল আপোনাৰ 3 জন দালাল এজন পাব্লিক চাল মুছাৰাফ বুলি আৰু বাকী 7 জন আছিল আপোনাৰ কেণ্ডিডেট তেওঁলোকক ভিতৰত বাকী ৰাকেশ পাল আৰু যিখিনি মেম্বাৰ আছিল বসন্ত দলে আৰু সমীৰুৰ ৰহমান তেওঁলোকক কনভিকশ্যন দিয়া হৈছিল পিচি এক্টত মতে যে 7 আৰু তাৰপৰা সেকশ্যন 13 মতে দিয়া হৈছে আৰু IPC ধাৰাত 120B, 420, 468 এতিয়া চেণ্টেঞ্চ হিয়াৰিং চলি আছে তেওঁলোকৰ ক'বলগীয়া কি আছে চেণ্টেঞ্চ কিমান দিব 7 বছৰৰ পৰা 10 বছৰলৈ দিব পাৰে সেই বিষয়ে তেওঁলোকক সোধপোছ কৰিছে কিবা ক'ব লগা আছে আৰু তাৰ তেওঁলোকৰ পাৰ্ট হৈ গ'ল এতিয়া বাকী কেণ্ডিডেটবিলাকৰ তেওঁলোকৰ 120B তেওঁলোকৰ পাৰ্টটো কৈছে তেওঁলোকে কি ক'ব লগা আছে চেণ্টেঞ্চৰ মানে এতিয়া 7 বছৰ হৈছে নে 10 বছৰ এইটো চেণ্টেঞ্চ আজি নহ'বও পাৰে কাৰণ CIAটো মানুহ আছামী বহুত আছে এতিয়া টোটেল 33 একিউজ আছে এটা সোধোতে এইকাৰণে অলপ সময় লাগে এজনক অন্ত 10-15 মিনিট লাগে আৰু কাৰণ নিজৰো ব্যক্তিগত কথা আছে এইবিলাক আৰু বহুত কথা তেওঁলোকৰ ক'ব লগা আছে সেইখিনি কৰোঁতে চাব চাই বুলি পিছত ডিচাইড কৰিব আমাকো শুনিব তাৰপিছতে অৰ্ডাৰটো অঁ অঁ যদি তেওঁলোকক যদি হেৰি কৰা হয় কনভিকশ্যন দিলে যিহেতু চেণ্টেঞ্চ জেলতে যাব লাগিব তেওঁলোকৰ চাকৰিটো এতিয়াৰ পৰা নাথাকিব আৰু কনভিকশ্যন হ'লে চাকৰিটো গভৰ্ণমেণ্টৰ পথৰে কিন্তু চাকৰি খানাতে থাকিব নালাগে এটা গুৰুত্বপূৰ্ণ কথা যে আজিলৈকে অসমৰ ইতিহাসত উৎকোচ লৈ চাকৰি লোৱাৰ কাকো দোষী সাব্যস্ত কৰাৰ উদাহৰণ হয়তো নাই এনেকুৱা ধৰণৰ হয়তো কেছ হোৱা নাই কিয় এইটো কেছটো আছিল কি APSC সংক্ৰান্তত তেনেকুৱা কেছ অসমতো ক'তো হোৱা নাছিল আৰু কেছটো এনেকুৱা আছিল কি কেছত যথেষ্ট আমি কষ্ট কৰিব লগা হৈছিল কিন্তু বহুত ডকুমেণ্ট চিজ কৰা নাছিল আমি APSCৰ পৰা এইবিলাক সংগ্ৰহ কৰিব লগা হ'ল আৰু থাকি আমি আৰু প্লাছ হাইকোৰ্টৰ ডাইৰেকশ্যনৰ মতে কেছটো সোনকালে হ'ল 6-7 মাহতে আমাৰ কেছ বহুত আগবাঢ়ি গ'ল ডে টু ডে ট্ৰায়েল সেইবিলাক হোৱাৰ কাৰণে আমি কেছটো আজি ইমান পৰ্যায়লৈ গৈ পালোঁ ৰাকেশ পালে চেষ্টা কৰিছিল বহু ৰাকেশ পালে তেওঁ দিলে কৰিব চেষ্টা কৰিছিল তেওঁ 2-3 বাৰকৈ হাইকোৰ্ট কৰিলে জাজৰ এগেইনষ্টে এলিগেশ্যন আনিছিল যে তেওঁ হেৰি কৰা বুলি বায়াছনেছৰ কথা আৰু তেওঁ ট্ৰেঞ্চফাৰ কৰিব গৈছিল তাৰপিছত আকৌ গৈ সুপ্ৰিম কোৰ্টত গ'ল কিন্তু চব কথাতে তেওঁ নোৱাৰিলে হাৰিলে হাৰি পৰাই আল্টিমেটলি গৈ তেওঁ এতিয়া গৈ আল্টিমেটলি আজি কনভিকশ্যন হ'ল এতিয়াও নিযুক্তি যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো ক'ৰবাত সঠিক হোৱা নাছিল বুলি আজি কোৰ্টে ক'ৰবাত উল্লেখ কৰিছে নেকি কৰিছে যে তেওঁলোকে যোনটো এখন ছিলেক্ট লিষ্টখনেই গণ্ডগোল এইখন ছিলেক্ট লিষ্টত আচলতে এপইণ্টমেণ্ট দিবই নালাগে এইটো কিবা কিবা কামত ৰৈ গ'ল যদি গভৰ্ণমেণ্টে এই পৰা যদি একশ্যন লয় মমতে গোটেইখিনিকে বিচাৰ লাগে এইটো চেণ্টেঞ্চটোৰ ওপৰত কথা তেওঁলোকৰ মিনিমামটো 4 ইয়াৰ্চটো থাকিবই 4 ইয়াৰ্চৰ ভিতৰত যদি 10 ইয়াৰ্চ দিয়ে নাজানো কাৰণ আৰু কনজুগিটিও দিব পাৰে আমাৰ এই কনকাৰেণ্টলিও দিব পাৰে সেইকাৰণে সেইটো কোৰ্টে ডিচাইড কৰিব যিটো কোৰ্টৰ ডিছক্ৰিপশ্যন এতিয়া এইটো জুডিচিয়েল ইছ্যুৰ দুই পাৰ্টিক শুনিব তাৰপিছতে হ'ব সৰ্বাধিক 10 বছৰ পৰ্যন্ত জেল হ'ব পাৰে হ'ব চামেটৰ বসন্ত হয় মেক্সিমাম 10 ইয়াৰ্চ কিন্তু মিনিমাম 4 ইয়াৰ্চ আৰু বাকীসকলৰ বাকীসকল 7 ইয়াৰ্চ মিনিমাম 4 ইয়াৰ্চ আৰু নিশ্চয় যে আচলতে এই মুহূৰ্তত আচলতে কোৱা হৈছে যে ৰাকেশ পাল বসন্ত দলে আৰু সামেদুৰ ৰহমানৰ সন্দৰ্ভত আচলতে এই মুহূৰ্তলৈকে আছে সঠিক এটা সিদ্ধান্ত যিহেতু উপনীত হোৱা নাই যিহেতু সেই সকলোখিনি তেওঁলোকৰ যিখিনি ভাৰ্চন সেই ভাৰ্চনখিনি যিহেতু শুনি থকা হৈছে আৰু দেখা পোৱা গৈছে যে তেওঁলোকক 7 বছৰ দিব নে 10 বছৰ এই বিষয়টোক লৈ আচলতে এই মুহূৰ্তত যুক্তি তৰ্ক যিহেতু চলি আছে বুলি অধিবক্তাই কৈছে কিন্তু সমগ্ৰ বিষয়টো যে সেই ADOৰ যি আচলতে ছিলেকশ্যন সেই আচলতে গোটেই প্ৰক্ৰিয়াটোৱে যে এটা অবৈধ আচলতে প্ৰক্ৰিয়া আছিল সেই কথাখিনি এতিয়া যিহেতু কোৰ্টত কৈছে বিশেষ ন্যায়াধীশে যিহেতু সেই কথাখিনি কৈছে এই ক্ষেত্ৰত আচলতে চৰকাৰে যদি বিচাৰে যে সেই গোটেই প্ৰক্ৰিয়াটোকে আচলতে সেইখিনি সময়ত তেওঁলোকে নাকচ কৰিব পাৰিলে হয় গতিকে এই মুহূৰ্তত যিহেতু দেখা পোৱা গৈছে যি বাকী যিসকল সেই 3 জনক বাদ দি বাকী যিসকল 32 গৰাকী যিসকল আছে সেইসকলৰ ক্ষেত্ৰত কিমান হয় 3 বছৰ হ'বনে 7 বছৰ হ'ব সেই বিষয়টোক লৈ এই মুহূৰ্তত এতিয়া বিশেষ ন্যায়াধীশৰ আদালত চলি আছে যুক্তি তৰ্ক নিশ্চয় অৰ্থাৎ বীৰেণ সিয়ে
আজি 6.5 বছৰ জোৰা যে বিচাৰ প্ৰক্ৰিয়া আছিল আজি যে বিশেষ ন্যায়াধীশৰ আদালতে এই ৰায় প্ৰদান কৰিলে ইয়াৰ লগে লগে অসমৰ সৰ্ববৃহৎ যে নিযুক্তি কেলেংকাৰী এপিএছচিৰ এটা কোলা অধ্যায়ৰ জবনিকা পৰিল আৰু ইয়াৰ পৰাই এতিয়া শিক্ষিত যিসকল বঞ্চিত আছিল প্ৰাৰ্থী সেইসকলে এক প্ৰকাৰ ন্যায় লাভ কৰিলে নিশ্চয় আসলে এই কথাটো কোৱা হৈছিল যিখিনি সময় যিদিনাখনে আসলে এ পি এস সি অধ্যক্ষ হিসাবে গ্রেপ্তার হয়েছিল রাকেশ পাল সেইদিনাখনে আসলে সেই সমগ্র বিষয়টো ওলাই পৰিছিল যে একাংশ শিক্ষিত নিবনুৱক আসলে কেনেধৰণে টকাৰ বিনিময়ত আসলে তেখেতসকলক তেওঁলোকৰ যি মনৰ আশা থাকে সেই আশা পূৰণ কৰাত তেওঁলোকক কেনেধৰণে বিফল কৰা হয় বা একাংশ ছাত্ৰ বা একাংশ যুৱক যুৱতীয়ে কেনেধৰণে তেওঁলোকক কঠোৰ পৰিশ্ৰম কৰে এটা এ পি এস সি পৰীক্ষাৰ বাবে কিন্তু তেওঁলোকে পৰীক্ষাত বহে ঠিকে কিন্তু একাংশ দালাল একাংশ একাংশ মধ্যভোগী আচলতে টকাৰ বিনিময় ৰাকেশ পাল বা সামেদুৰ ৰহমান বসন্ত দলৰ দৰে একাংশ দালালৰ সহযোগত কিনে লাখ লাখ টকাৰ বিনিময় চাকৰি এটা ক্ৰয় কৰে আৰু পৰৱৰ্তী সময়ত দেখা পোৱা গৈছিল তেখেতসকলে সেই অযোগ্য প্ৰাৰ্থী আচলতে বিভিন্ন প্ৰশাসন চলাই এনেধৰণৰ সকলোখিনি অভিযোগ উত্থাপন হৈছিল যেতিয়া আচলতে ৰাকেশ পালৰ সামেদুৰ ৰহমান বসন্ত দলকে ধৰি সকলোখিনি যেতিয়া বিষয়া সেইখিনি সময়ত 60 গৰাকী বিষয়া কৰ্মচাৰী যেতিয়া গ্ৰেপ্তাৰ হৈছিল তেতিয়াই সকলোখিনি জল জল পটপটকে ওলাই পৰিছিল যে এ পি এছ চিৰ ভিতৰচৰাত কেনেধৰণৰ এটা কেলেংকাৰী চলি আছিল এ পি এছ চিৰ ভিতৰচৰা কেনেধৰণৰ টকাৰ এখন চাকৰি এখন বজাৰ চলি আছিল আৰু দেখা পাওক যে পৰৱৰ্তী সময়ত সেইসকল বিষয়াৰ হাতত যেতিয়া প্ৰশাসন যন্ত্ৰ আহি পৰিছিল তেতিয়া ওলাই পৰিছিল বহু আচলতে বিষয়া তেওঁলোকে নিজৰ চহীটোৰ বাহিৰে বাকী একো এটা তেওঁলোকে লিখিব নোৱাৰে সেইখিনি সেয়া আমি ৰাকেশ দাসৰ ক্ষেত্ৰতে হওক বা বিভিন্ন বিষয়াৰ ক্ষেত্ৰত আমি যিহেতু পূৰ্বতে বাতৰি যিহেতু কৰিছোঁ গতিকে এই ক্ষেত্ৰত যিধৰণৰ এটা আনকি আনকি বিৰিঞ্চি যদি চোৱা হয় যি 37 গৰাকী কৃষি উন্নয়ন বিষয়াক নিযুক্তি প্ৰদান কৰা হৈছিল যেতিয়া এই কেলেংকাৰী তথ্য ফাদিল হৈছিল তেতিয়া এইসকল বিষয়াক কিন্তু মাতি পঠোৱা হৈছিল আৰক্ষী থানালৈ আৰু সাধাৰণ জেৰা চলাই যাবলৈ দিয়া হৈছিল তেওঁলোকক গ্ৰেপ্তাৰৰ প্ৰয়োজন নাই বুলি কৈছিল সেই সময়ত তদানীন্তন আৰক্ষী বিষয়াই আৰু জামিনৰ পথ প্ৰশস্ত কৰি দিছিল আৰু তাৰ পিছত কিন্তু আজি দোষী সাব্যস্ত হ'ল নিশ্চয় আচলতে আমি যদি কওঁ যে 2013-14 বৰ্ষৰ যিখিনি আচলতে বিষয়া থাকি গ'ল যে 39 বিষয়া যিহেতু গ্ৰেপ্তাৰ হ'ল তাৰপাছত 34 গৰাকী ৰাজপতিত বিষয়া যিহেতু তেওঁলোকে গ্ৰেপ্তাৰ নহ'ল গ্ৰেপ্তাৰ হোৱাৰ পৰা তেওঁলোক বাচি গ'ল তাৰ বাবে আচলতে চৰকাৰে এছ আই ডি গঠন কৰিলে এছ আই ডিয়ে তেওঁলোকক মাতিলে আৰু তেওঁলোকক কিছুমাত্ৰ জমানবন্দী লৈ তেওঁলোকক আচলতে যাবলৈ সেইসকল বিষয়া কিন্তু এই মুহূৰ্তত চাকৰি কৰি আছে সেইসকল ৰাজপতিত বিষয়া আছিল আচলতে সামেদুৰ ৰহমান বসন্ত দলে বা ৰাকেশ পাল বাহিনীক আচলতে টকা দিছে চাকৰি লওক সেইসকল বিষয়াৰ ক্ষেত্ৰত যিহেতু কিছুদিন পূৰ্বে বিশেষ ন্যায়াধীশৰ আদালতে তদন্তকাৰী বিষয়াৰ ওপৰত শূন্য হৈ তেওঁক আচলতে তদন্তৰ পৰা আঁতৰাই দি পেলাই অন্য এগৰাকী বিষয়াক আচলতে ডি এছ পি পৰ্যায়ৰ বিষয়াক আচলতে তাত সেই তদন্ত প্ৰক্ৰিয়াত নিয়োগ কৰিবৰ কাৰণে চৰকাৰক নিৰ্দেশ দিয়া হ'ল আৰু সেই নিৰ্দেশ অনুসৰি আচলতে যিগৰাকী প্ৰতীকটোৱে তেওঁক আঁতৰাই দিয়া হ'ল কিন্তু তাৰ পাছত আচলতে সেই সমগ্ৰ বিষয় 13ৰ যিসকল 34 বিষয়া বা 14 চনৰ যিসকল যিটো আচলতে কেলেংকাৰী তদন্ত সেই তদন্ত কিন্তু এই মুহূৰ্তত গেঠেলা মাৰি আছে কোনো ধৰণৰ আগবঢ়া নাই কোনো এগৰাকী বিষয়া কিন্তু গ্ৰেপ্তাৰ নহ'ল কেৱলমাত্ৰ পূৰ্বৰ সেই দুগৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰি হাত সামৰি বহি থাকিল এছ আই ডি কিন্তু তাৰ পাছত আজি যিধৰণৰ এ ডি অ'ৰ যি কেলেংকাৰী নিযুক্তি কেলেংকাৰীক লৈ যিধৰণে আচলতে বিশেষ ন্যায়াধীশৰ আদালতে এটা ৰায়দান দিছে ৰাকেশ পাল বসন্ত দলে সামেদুৰ ৰহমান পুনৰ 10 বছৰৰ বাবে হয়তো জেলত যাব লাগিব গতিকে সেই বস্তুটো আচলতে দেখাই দিয়ে যে সেই সময়ত নিযুক্তি দিয়া সকলোখিনি বিষয় বা সকলোখিনি পদে যে কেৱল টকাৰ বিনিময়ত হৈছিল সেই কথাখিনি আজিৰ দিনটো জল জল পৰ্পৰকৈ আচলতে স্পষ্ট হৈ পৰিল নিশ্চয় আৰু এইখিনি মুহূৰ্তৰ ডাঙৰ খবৰ বিৰিঞ্চি সংযুক্ত হৈ থাকক আমি জনাই আছোঁ আমাৰ দৰ্শকসকলক 32 জনক দোষী সাব্যস্ত কৰা হৈছে 11 জনক দোষমুক্ত ঘোষণা কৰা হৈছে মুঠ 44 জন অভিযুক্ত আছিল আৰু সেই অভিযুক্তৰ বিৰুদ্ধে আজি এই ঐতিহাসিক ৰায় প্ৰদান কৰিলে বিশেষ ন্যায়াধীশৰ আদালতে বিৰিঞ্চি আপুনি দৃষ্টি ৰাখক বাকীসকলৰ বিৰুদ্ধে কি শাস্তি প্ৰদান কৰা হয় সেই সন্দৰ্ভত আমি কিছু সময় পিছতে আপডেট জনাম আমাৰ দৰ্শকসকলক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ আপোনাক আজিৰে পৰা সংসদৰ বাজেট অধিৱেশন আৰম্ভ হৈছে মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন বাজেট অধিৱেশন আজিৰে পৰা অনুষ্ঠিত হ'ব মঙলবাৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব পূৰ্ণাংগ বাজেট এইবাৰৰ বাজেট অধিৱেশনত 6খন গুৰুত্বপূৰ্ণ বিধেয়ক দাখিলৰ সম্ভাৱনা আছে অহা 12 আগষ্টলৈকে চলিব বাজেট অধিৱেশন মুঠ 19টা কৰ্মদিনৰে হ'ব বাজেট অধিৱেশন বাজেট অধিৱেশনৰ পূৰ্বে দিনৰ 1 বজাত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব অৰ্থনৈতিক জৰীপ আৰু তাৰ পাছতে ভাৰতৰ অৰ্থনীতিৰ শেহতীয়া অৱস্থাক লৈ মুখ্য অৰ্থনৈতিক উপদেষ্টা
ডক্টর ভি আনন্ত নাগেশ্বরণে বিতং তথ্য দাঙি ধরব সংবাদ মেলত। আশা করা হয়েছে এইবারের বাজেটত মধ্যবিত্তসকলের বাবে কেইবাটাও নতুন ঘোষণা করার সম্ভাবনা আছে। দেশের মধ্যবিত্ত লোকসকলক আয়করের সকাহ দিয়ারও সম্ভাবনা আছে। আন্তঃগাঁথনি, বিত্তীয় একত্রীকরণ আদি কেইবাটাও অর্থনৈতিক সংস্কারের সম্ভাবনা আছে। উল্লেখযোগ্য যে ক্রমাগতভাবে বিত্তমন্ত্রী নির্মলা সীতারমণে দাখিল করব সপ্তমখন বাজেট। বিত্তমন্ত্রী হিসাবে নির্মলা সীতারমণের ই এক অভিলেখ সৃষ্টি হব। একেরাহে বিত্তমন্ত্রী হিসাবে সপ্তমখন বাজেট দাখিল করা নির্মলা সীতারমণে হব ভারতের প্রথমগী বিত্তমন্ত্রী। বাজেট অধিবেশনের পূর্বে প্রধানমন্ত্রী মোদীর দেশবাসীক সম্বোধন। সংবাদ মাধ্যমক সম্বোধন করে প্রধানমন্ত্রী মোদীয়ে সাংসদসকলক দলীয় রাজনীতির ঊর্ধ্বলৈ গৈ দেশের উন্নতির হকে কাম করার বাবে সকলকে আহ্বান জানায়। লগতে বিরোধীক অতীতের তিক্ততা এরি ইতিবাচক রাজনীতি করবলে প্রধানমন্ত্রীগুলিয়ে আহ্বান জানায়। একে সময়তেই প্রধানমন্ত্রী মোদীয়ে কলে 60 বছরের পাছত কোনো এখন সরকার তৃতীয়বারের বাবে শাসনলৈ আহিছে আর তৃতীয়ত কার্যকালের বাবে আমি বাজেট দাখিলের বাবে আগবাড়িছো। ই অত্যন্ত গৌরবর বিষয়। মই দেশবাসীক গ্যারান্টি দিছিল, ক্রমাগতভাবে গ্যারান্টি সমূহ সাকার রূপ দিবলৈ লক্ষ্য লৈছো। এই বাজেট অমৃতকালের মহত্বপূর্ণ বাজেট। লগতে কলে 2047 চনত ভারতবর্ষই স্বাধীনতা লাভের 100 বছর সম্পূর্ণ করব। সেয়ে বিকশিত ভারতের সপোন প্রতিফলিত করব পরাকৈ কাইলৈ আমি বাজেট দাখিল করিম। ভারত বিশ্ব দ্রুত অর্থনৈতিক শক্তির দিকে আগবাড়ো প্রতিজন দেশবাসীর বাবে গৌরবর বিষয়। বিগত 3টা বছরে ভারত 8% বৃদ্ধিরে আগবাড়িছে। বিগত দিনত ভারতের বিনিয়োগ, বাণিজ্য আর উৎকৃষ্টতা প্রদর্শন প্রতিটি ক্ষেত্রতেই আগবাড়িছে। একে সময়তেই মোদীয়ে কলে প্রধানমন্ত্রীক বাকরুদ্ধ করার চেষ্টা চলিছে। 5 বছরের বাবে আমাক দেশের জনতায় আগুয়াই নিয়ার দায়িত্ব দিছে। ये बजट अमृतकाल का एक महत्वपूर्ण बजट है। हमें 5 साल का जो अवसर मिला है, आज का बजट हमारे उन 5 साल के कार्य की दिशा भी तय करेगा और ये बजट 2047 जब आजादी के 100 साल होंगे तब विकसित भारत का जो हमारा सपना है उस सपने को पूरा करने की मजबूत नींव वाला बजट लेकर के हम कल देश के सामने आएंगे। हर देशवासी के लिए एक गर्व की बात है कि भारत बड़ी इकोनॉमी वाले देशों में सबसे तेज गति से आगे बढ़ने वाला देश है। गत 3 वर्षों में लगातार 8% ग्रोथ के साथ 8% ग्रोथ के साथ हम आगे बढ़ रहे हैं, हम ग्रो कर रहे हैं। मैं सभी दलों से आग्रहपूर्वक कहता हूं कि कम से कम जो पहली बार सदन में आए हैं ऐसे बहुत बड़ी संख्या में हमारे माननीय सांसद हैं और सभी दल में हैं, उनको अवसर दीजिए, चर्चा में उनके विचारों को प्रकट करने का मौका दीजिए, ज्यादा से ज्यादा लोगों को आगे आने का अवसर दीजिए। और आपने देखा होगा कि पार्लियामेंट के नए संसद गठन होने के बाद जो पहला सत्र था, 140 करोड़ देशवासियों ने बहुमत के साथ जिस सरकार को सेवा करने का हुक्म किया है देशवासियों ने, मैं आज आग्रहपूर्वक कहना चाहता हूं देशवासियों ने हमें यहां देश के लिए भेजा है, दल के लिए नहीं भेजा है। ये सदन दल के लिए नहीं, ये सदन देश के लिए है। ये सदन संसदों तक की सीमा तक नहीं है, 140 करोड़ देशवासियों की एक विराट सीमा तक के लिए है।
এইটো মাই থান স্টিল নহয়।